Hello friends, স্বাগতম জনালো মোৰ চেনেল টেষ্ট অফ তেজপুৰলৈ। আশা কৰোঁ আপোনালোকৰ সকলোৰে ভাল আৰু আজি মই এটা নতুন ৰেচিপি বনাবলৈ গৈ আছোঁ। আপোনালোকে ষ্টিম ফিছ খাইছে, ষ্টিম ম'ম' খাইছে, কিন্তু মই আজি এটা ইউনিক ৰেচিপি বনাবলৈ গৈ আছোঁ। ষ্টিম চিকেন বনাবলৈ গৈ আছোঁ। তেনেহ'লে ব'লক মই চিকেনটো কেনেকৈ বনাওঁ, চিকেনটো ৰেচিপিটো মই কেনেকৈ বনাওঁ এবাৰ আপোনালোকক দেখাওঁ। আৰু বনোৱাৰ আগত মই এটা কথা ক'ব বিচাৰিছোঁ, যদি মোৰ চেনেলত কোনোবা নতুন ভিউৱাৰ্ছ আহিছে তেনেহ'লে তেওঁলোকে যদি ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে কাইণ্ডলি ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল বটনটো আপোনালোকে প্ৰেছ কৰিব, যাতে মই বনোৱা ৰেচিপি আৰু ব্লগ আপোনালোকে সোনকালে পায়। তেনেহ'লে ব'লক মই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু দেখাওঁ এই ৰেচিপিটো মই কেনেকৈ বনাওঁ। ৰেচিপিটো বনাবলৈ এনেকৈ মই চিকেনৰ 4টা লেগ পিচ লৈ লৈছোঁ, চাওক চেম চাইজৰ। আৰু এইকেইটা মই এতিয়া মাজেদি কাটি দিম, তিনিটা এনেকৈ ছেট কৰি দিম। আৰু ইয়াৰ ওপৰত মই এতিয়া দি দিম এইটো মিট মছলা মই ইয়াৰ ওপৰত দি দিছোঁ। এইটো হৈ গ'ল ধনিয়া পাউডাৰ, এইটো হৈ গ'ল জিৰা পাউডাৰ, আৰু এইটো হৈ গ'ল চিলি পাউডাৰ। মই এইখিনি এতিয়া ভালকৈ সানি ল'ম আৰু একদম শেষত দিম মই আদা নহৰুৰ পেষ্ট। এইখিনি মই এতিয়া ভালকৈ ইয়াৰ লগত মিশ্ৰণ কৰি ল'ম। আৰু এতিয়া ইয়াৰ ওপৰত মই দি দিম জালুক পাউডাৰ। মই ইয়াৰ ওপৰত দি দিছোঁ এতিয়া জালুক। আৰু শেষত দি দিম মই নিমখৰ পৰিমাণটো চাই ল'ব। আৰু নিমখৰ লগত এইখিনি মই ভালকৈ এতিয়া মিশ্ৰণ কৰি ল'ম। আৰু যিহেতু মই ষ্টিম চিকেন বনাম, সেইকাৰণে মোৰ ৰাইচ প্ৰেছাৰ কুকাৰটোত এনেকৈ পানী লৈ ল'লোঁ আৰু তাৰ ওপৰত মই এনেকৈ লোহাৰ পাত্ৰ এটা দি ৰাখিছোঁ, যাতে তাৰ হিটটো ওপৰলৈ আহে। আৰু ইয়াতো মই পানী অলপমান ফিল আপ কৰি দিছোঁ, যাতে এইটো বেলেঞ্চত থাকে। আৰু তাৰ ওপৰত মই এতিয়া দি দিম ইলাইচি আৰু লং। মই ফ্লেভাৰৰ কাৰণে এই দুটা বস্তু দিছোঁ। আৰু তাৰ ওপৰত মই এই ঢাকনখন বহাই দিম আৰু তাৰ ওপৰত মই ফইল পেপাৰটো এনেকৈ বহাই দিয়াৰ পিছত মই ইয়াৰ ওপৰত চিকেনখিনি ধুনীয়াকৈ দি ল'ম। বাকী প্ৰক্ৰিয়াখিনি মই কেনেকৈ বনাওঁ আপোনালোকে চাই লওক। আৰু এইটো হাতত যে আপোনালোকে পিং দেখিছে, এইটো দি মই ফইল পেপাৰটো অলপ ফুটা কৰি দিম তলৰ ফালৰ পৰা, কাৰণ এয়াৰটো আহিবলৈ দিম, তেতিয়া ষ্টিমটো বিৰাট ধুনীয়াকৈ হ'ব। সেইকাৰণে মই চাৰিওফালে এনেকৈ সৰুকৈ ফুটা কৰি দিছোঁ। আপোনালোকেও বনালে এনেকৈ ফুটা কৰি দিব, তেতিয়া ষ্টিমটো বিৰাট ধুনীয়াকৈ হ'ব। তো এইটো বস্তুৰ ওপৰত আপোনালোকে গুৰুত্ব দিব।
আৰু ওপৰতো মই ফইল পেপাৰখন এনেকৈ অলপ অলপ ফুটা কৰি দিম। ঠিক তেনেকৈ মই এতিয়া বনোৱা ষ্টাৰ্ট কৰিম আৰু বলক মই এইখিনি বনোৱা ষ্টাৰ্ট কৰোঁ। মানে মই ষ্টিম কৰা ষ্টাৰ্ট কৰোঁ। মই এইখিনি প্ৰায় 40ৰ পৰা 45 মিনিট মই ষ্টিম কৰিম। ষ্টিম কৰা প্ৰায় মোৰ 20 মিনিটমান হৈ গৈছে। বলকচোন চাওঁ কেনেকুৱা হৈছে 20 মিনিটৰ পিছত। এয়া চাওক পূৰা হাৱা ওলাই আছে। মই এবাৰ এখন দাঙি চাওঁ, গৰম হৈ গৈছে, পূৰা গৰম আছে। মই ওচৰৰ পৰা দেখাইছোঁ আপোনালোকক। এয়া চাওক ওপৰত পূৰা পানী লেয়াৰ এটা আহিছে আৰু ঠিক 15 মিনিটমান মই এনেকৈ ষ্টিম কৰি ৰাখিম। তাৰপিছত মই দেখাম ৰেচিপিটো নমাই পেলাই কেনেকুৱা হয়। আৰু এতিয়া মোৰ 40 মিনিট হৈ উঠিছে। বলক চাওঁ কেনেকুৱা হৈছে। এবাৰ মই দাঙি চাওঁ। এইটো মই এতিয়া এনেকৈ খুলি দিলোঁ আৰু মই এতিয়া ইয়াৰ এলুমিনিয়াম ফইলটো খুলি পেলাই এবাৰ দেখাম আপোনালোকক। এয়া চাওক পূৰা সিজি উঠিছে আৰু যিখিনি মছলা আছিলে পূৰা ভিতৰে ভিতৰে সোমাই গৈছে। কি ধুনীয়া স্মেল আহিছে। আপোনালোকেও ঘৰত এইটো বনাবলৈ ট্ৰাই কৰিব। আৰু ইয়াত মই ষ্টিম কেনেকৈ হৈছে দেখাই দিছোঁ এইফালে লৈ। এয়া চাওক ওচৰৰ পৰা একদম ধুনীয়াকৈ বইল হৈ গৈছে। আৰু মই এতিয়া এইটো খাই পেলাই দেখুৱাম এবাৰ আপোনালোকক কেনেকুৱা লাগে। ইয়াৰ টেষ্টটো এবাৰ মই জনাই আছোঁ। মই একদম অলপমান লৈছোঁ আৰু খাই পেলাই চাওঁ। একদম তামাম টেষ্ট। আপোনালোকে বনাই পেলাই চাব এইটো ঘৰত ৰেচিপি। বিৰাট ইজি আৰু খাবলৈ বিৰাট ধুনীয়া হয়। যদি মোৰ এই ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। আগত কোৱা নিচিনাকৈ আকৌ এবাৰ কৈছোঁ, এই ৰেচিপিটো এবাৰ বনাব। 100% ভাল পাব। কাৰণ ঠাণ্ডাৰ দিন আৰু গৰম চিকেন আৰু চিকেনৰ ৰেচিপি বহুত চলে। চ' আপোনালোকে বনাব বুলি মই আশা কৰিলোঁ আৰু বনাই পেলাই মোক কমেণ্ট বক্সত জনাব কেনেকুৱা লাগিলে। থেংক ইউ, বাই বাই, জয় অসম।